Hello friends, আজি মই বনোৱা ড্ৰোনটো গাঁও এঠাইত উৰাবলৈ আহিলোঁ। পথাৰখন যিহেতু বহুত ডাঙৰ, চাওঁ DJI Naza M ড্ৰোনটো কিমান দূৰলৈ পঠিয়াব পাৰি তাৰে টেষ্টিং কৰিবলৈ আহিছোঁ। আৰু ওচৰৰে সৰু সৰু ল'ৰা ছোৱালীবোৰো দেখা পাই চাবলৈ আহিলে সিহঁতৰ অকণমান আনন্দ হ'ব। আহক আমি ড্ৰোনটো উৰুৱাওঁ। Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. বন্ধুসকল, ড্ৰোনটো বহু দূৰলৈ মই পঠিয়াই চালোঁ। ড্ৰোনটো বহু দূৰলৈ পঠিয়াব পাৰি, আৰু কিমান দূৰলৈ পঠিয়াব পাৰি সেইটো মই বেছি দূৰলৈ নপঠিয়ালোঁ, কাৰণ ড্ৰোনটো একেবাৰে দেখা নোযোৱা হৈ যায়। সেইকাৰণে ড্ৰোনটো মই আৰু উভতাই আনিলোঁ। DJI Naza M ফ্লাইট কণ্ট্ৰলাৰ আৰু GPS লগৰ বাবে ড্ৰোনটো বহুত ষ্টেবল হৈ থাকে। GPS কানেকশ্যন থকাৰ বাবে ড্ৰোনটো আপোনাৰ বহুত দূৰত পঠিয়াই দিয়াৰ পিছত আপোনাৰ যদি ড্ৰোনটো লছ হৈ যায় তেনেহ'লে আপোনাৰ 20 মিটাৰ ওপৰত উঠি আপোনাৰ ড্ৰোনটো অট'মেটিকলি উভতি আহিব। ৰিম'টত ফেল ছেভ ছুইচ এটা আছে, সেই ছুইচটো আপোনাৰ যদি টিপি দিয়ে তেনেহ'লে আপোনাৰ 20 মিটাৰ ওপৰত উঠি আপোনাৰ অট'মেটিকলি ঠাইৰ পৰা আপুনি উৰাইছে সেই ঠাইলৈ আস্তে আস্তে নামি আহিব। মই এতিয়া ফেল ছেভটো টিপি দিছোঁ, আপোনালোকে দেখিছে ফেল ছেভটো নিজে নিজে তাৰ লোকেশ্যনটো চাই পেলাই যিখিনি জেগাত আপোনাৰ উৰুৱা হৈছিলে সেই ঠাইলৈ নামি আহিব। Finding life along the way, melodies we haven't played. No, I don't want no rest. Echoing around these walls, fighting to create a song. I don't wanna miss a beat. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And
DJI Naza M ফ্লাইট কণ্ট্ৰলাৰ আৰু GPS কেনেকৈ প্ৰগ্ৰামিং কৰে কম্পিউটাৰত আপোনালোকক এটা এটাকৈ ভালকৈ শিকুৱাই দিম। আৰু যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব, যাতে মই নেক্সট ভিডিঅ' আৰু পঠিয়াব পাৰোঁ। ধন্যবাদ। জয় আই অসম।